নমস্কাৰ ছাত্ৰত্ৰীসকল তোমালোকক আৰে ক্লাছেছ আমাৰ চেনেলটোলৈকোবাৰ স্বাগতম জনাইছোঁ আজি আমি এই ভিডিঅ'টো আলোচনা কৰিম ক্লাছ টেনৰ গণিতৰ পুনৰ আলোচনাৰ এক্সাৰচাইজ আৰ কুৱেশ্যন নম্বৰ নাইনৰ ওপৰত গতিকে ছাত্ৰ ছাত্ৰীসকল আশা দিলনী কৰি পেলাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ কুৱেশ্যন নম্বৰ নাইনত আমাক দিছে শৰণ পদ্ধতিৰে বৰ্গমূল নিৰ্ণয় কৰা কি কৈছে যে শৰণ পদ্ধতিৰে আমি কি কৰিব লাগে তলৰ সংখ্যাকেইটাৰ বৰগমূল নিৰ্ণয় কৰিব লাগে গতিকে আমি কুৱেশ্যন নম্বৰ নাইনৰ প্ৰথম পাৰ্টটো ছ'লভ কৰোঁ এতিয়া চোৱা কুৱেশ্যন নম্বৰ নাইনৰ প্ৰথম পাৰত আমাক কি দিছে টু ডাবল ওৱান ছিক্স এতিয়া কৈ আছে এই সংখ্যাটোৰ শৰণ পদ্ধতিৰে বৰগমল নিৰ্ণয় কৰিব লাগে গতিকে টু ডাবল ওৱান ছিক্স এতিয়া চোৱা টু ডাবোল ওৱান ছিক্সত অংক কেইটা আছে অংক আছে চাৰিটা অংক চাৰিটা থকাৰ কাৰণে আমি কি কৰিম দুটা দুটাকৈ আমি ভাগ কৰি ল'ম এতিয়া চোৱা ভাগ কৰাৰ পিছত আমি কি পাইছোঁ টুৱেণ্টি ওৱান পাইছোঁ আৰু ছিক্সটিন এতিয়া চোৱা এনেকুৱা দুটা সংখ্যা পূৰণ কৰা যি দুটা সংখ্যা পূৰণ কৰিলে টুৱেণ্টি ওৱান হয় আৰু নহ'লে টুৱেণ্টি ওৱানতকৈ সৰু হয় এতিয়া চোৱা যদি আমি থ্ৰী দুটা মাল্টিপ্লাই কৰোঁ তেতিয়াহ'লে কিয় হ'ব নাইন ফ'ৰ দুটা যদি আমি মাল্টিপ্লাই কৰোঁ তেতিয়াহ'লে হ'ব ছিক্সটিন আৰু যদি আমি ফাইভ দুটা মাল্টিপ্লাই কৰোঁ তেতিয়াহ'লে হ'ব টুৱেণ্টি ফাইভ এতিয়া কি ল'ব লাগিব চোৱা টুৱেণ্টি ফাইভ যদি লওঁ তেতিয়াহ'লে কিৰাঙৰ হৈ যাব হয় নে নহয় ইয়াত আছে টুৱেণ্টি ওৱান গতিকে আমি কি ল'ব লাগিব ছিক্সটিন ল'ব লাগিব তাৰমানে দুটা ফ'ৰ আমি কি কৰিব লাগিব মাল্টিপ্লাই কৰিব লাগিব এতিয়া চোৱা গতিকে এতিয়া এই ফ'ৰৰ লগত কি হ'ব আৰু এটা ফ'ৰ প্লাছ হৈ পেলাই কি বহিব এইটো বহিব মাইনাছ কৰা টুৱেণ্টি ওৱানৰ পৰা কিমান থাকিব ফাইভ আমি ছিক্সটিন নমাই আনিছো এতিয়া চোৱা ইয়াত আমি কি কৰিব লাগিব এইটৰ লগত এনেকুৱা এটা সংখ্যা বঢ়াব লাগিব যি সংখ্যা আমি যদি পূৰণ কৰোঁ তেতিয়াহ'লে কিমান হয় ফাইভ ওৱান ছিক্স হয় নহ'লে ইয়াতকৈ সৰু হয় এতিয়া চোৱা ইয়াতো যি সংখ্যা বহিব ওপৰতো সেই সংখ্যাটোৱেই বহিব এককৰ ঘৰত কি আছে এককৰ ঘৰত আছে ছিক্স এতিয়া কোন দুটা সংখ্যা পূৰণ কৰিলে এককৰ ঘৰত ছিক্স হয় ফ'ৰ পূৰণ কৰিলে আৰু নহ'লে কি হয় ছিক্স পূৰণ কৰিলে এককৰ ঘৰত ছিক্স আহে গতিকে আমি কি কৰিম এইটৰ লগত আমি কি বহাম এইটৰ লগত আমি ছিক্স বহাম ছিক্স ইনটো

কোন দুটা সংখ্যা পূৰণ কৰিলে কি হয় ফ'ৰ্টি চেভেন হয় আৰু নহ'লে তাতকৈ সৰু হয় এতিয়া চোৱা যদি আমি ছিক্স ইনটু ছিক্স কৰোঁ তেতিয়াহ'লে কিমান হয় থাৰ্টি চিক্স যদি তেতিয়াহ'লে কিমান হয় ফৰ্টি নাইন এতিয়া চোৱা ইয়াত কি আছে ফৰ্টি চেভেন গতিকে আমি কি ছেভেন ল'ব নোৱাৰোঁ হয় নে নহয় আমি কি ল'ব লাগিব ছিক্স ল'ব লাগিব গতিকে ইয়াতো ছিক্স বহিব ইয়াতো ছিক্স বহিব কিমান হয় থাৰ্টি এতিয়া চোৱা ফৰ্টি চেভেনৰ পৰা যদি থাৰ্টি ছিক্স গুচি যায় কি থাকিব ইলেভেন ছিক্সটি ওৱান নমাই অনা এতিয়া চোৱা ইয়াত কি হ'ব ইয়াত ছিক্স আছিলে গতিকে আৰু এটা ছিক্স প্লাছ হৈ পেলাই বহিলে কিমান হ'ব টুৱেলভ হ'ব এতিয়া চোৱা ইয়াত আমি কি সংখ্যা বসালে ইলেভেন ছিক্সটি ওৱান পাম

এতিয়া চোৱা ফাইভ ছেভেন ছিক্স এই সংখ্যাটো কেইটা অংকীয়া গতিকে আমি কি কৰিম দুটা এটা এনেকুৱাকৈ ভাগ কৰি ল'ম এতিয়া চোৱা প্ৰথমত কি আছে এতিয়া কোন দুটা সংখ্যা পূৰণ কৰিলে কি হয় ফাইভ হয় তাৰমানে কাক স্কোৱাৰ কৰিলে ফাইভ হয় চোৱা ওৱানক স্কোৱাৰ কৰিলে কি হয় ওৱান টুক স্কোৱাৰ কৰিলে কি হয় ফ'ৰ তাৰমানে টু ইনটো কি হয় ফ'ৰ আৰু ওৱান ইন্টু ওৱান কি হয় ওৱান আৰু যদি আমি থ্ৰী ইণ্টু থ্ৰী কৰোঁ থ্ৰীক স্কুৱাৰ কৰো তেতিয়াহ'লে কিমান আমি কি ল'ব লাগিব টু ল'ব লাগিব ওপৰতো টু বহিবান্স নমাই অনা এতিয়া চোৱা ইয়াত টু আছিলে গতিকে ইয়াৰ লগত আৰু এটা টু প্লাছ ফ'ৰ এতিয়া চোৱা এককৰ ঘৰত কি আছে ওৱান ছেভেন এককৰ ঘৰত আছে কোনটো সংখ্যাক স্কোৱাৰ কৰিলে এককৰ ঘৰত ছিক্স আহে ফ'ৰ নহ'লে ছিক্স হয়নে ইয়াত আমি কি বহাম ফ'ৰৰ লগত আমি ফ'ৰ বহুৱাই পেলাই চাম ফ'ৰ ইনটু ফ'ৰ ইজুৱেলৰ ছিক্স আৰু ইয়াত কিমান হ'ব ছেভেনটিন গতিকে ইয়াত কি বহিব ফ'ৰ ওৱান ছেভেন ছিক্স এতে ইকুৱেল টুৱেণ্টি ফ'ৰ গতিকে ফাইভ ছেভেন ছিক্সৰ বৰগমূল কিমান পাইছো টুৱেণ্টি ফ'ৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোকে এই কুৱেশ্যনটো ধুনীয়াকৈ বুজি পাইছা কুৱেশ্যন নম্বৰ নাইনৰ ফ'ৰ্থ পাৰ্টত আমাক কি দিছে ছিক্স জিৰ' এইট ফ'ৰ ইয়াৰ আমাৰ বৰগঙুলি উলিয়াব লাগে ইয়াত এই সংখ্যাটো কেইটা অংকযুক্ত চাৰিটা গতিকে আমি কি কৰিম দুটা দুটা ভাগ কৰি ল'ম প্ৰথম ভাগতো আমি কি পাইছোঁ ছিক্সটি কোন দুটা সংখ্যা পূৰণ কৰিলে ছিক্সটি হয় চোৱা ছেভেন ইন্টু যদি আমি ছেভেন কৰোঁ তেতিয়াহ'লে কিমান হয় ফৰ্টি নাইন এইট ইনটোট কৰিলে কিমান হয় ছিক্সটি ফ'ৰ গতিকে এইট ল'লে কি হৈ যাব বেছি হৈ যাব তাৰমানে ডাঙৰ হৈ যাব গতিকে আমি কিমান ল'ব লাগিব ছেভেন ইয়াতো ছেভেন বহাম ইয়াতো ছেভেন বহাম কিমান হ'ব ফৰ্টি নাইন মাইনাছ কৰিলে কিমান হ'ব ইলেভেন গতিকে এইট ফ'ৰ নমাইনা এতিয়া ইয়াতকৈ আছিলে ছেভেন গতিকে এলগ ছেভেন এটা প্লাছ হৈ গ'লে কিমান বহিব ফ'ৰ্টিন ইলেভেন এইটি ফ'ৰত এককৰ ঘৰত কি আছে এককৰ ঘৰত আছে ফ'ৰ কোনটো সংখ্যাক স্কোৱাৰ কৰিলে এককৰ ঘৰত কি আহে ফ'ৰ আহে কোনটো সংখ্যা এইটক এইটক স্কোৱাৰ কৰিলে কি হয় এককৰ ঘৰত ফ'ৰ আহে যিহেতু এইটক স্কোৱাৰ কৰিলে এককৰ ঘৰত ফ'ৰ আহে গতিকে ইয়াত কি বহিব ইয়াতো এইট বহিব আৰু ইয়াতো এইট বহিলে ওপৰতো এইট বহিব গতিকে ওৱান ফ'ৰ এইট ইনটো যদি আমি এইট কৰোঁ তেতিয়াহ'লে ইলেভেন এইট ফ'ৰ হয় গতিকে ইলেভেন এইট ফ'ৰ এতে জিৰ' এইট ফ'ৰ ইজ ইকুৱেল ছেভেনটি এইট গতিকে ছাত্ৰটোৱেকলি আছিলে কুৱেশ্যন নম্বৰ নাইনৰ ফৰ্থ পাৰ্টৰ চলিউচন গতিকে ছাত্ৰত আশা কৰোঁ তোমালোকে এই কুৱেশ্যনকেইটা ধুনীয়াকৈ বুজি পাইছা গতিকে আজিলৈ ভিডিঅ'টো মানে যদি তোমালোকৰ এই ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰিব তোমালোকৰ বন্ধুবৰ্গতো যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা